গুড মৰ্ণিং মাই ইউটিউব ফেমিলি, স্বাগতম জনাইছো সকলোকে মোৰ আন এটা ব্লগলৈ। গৈ থাকো, বাই বাই। মোক এৰি কেনে আপুনি হাঁহ খাব দেই, হা? মই নাথাকিলেহে মাছ মাংস বেছি খায় ন, পেট ফুলিবগে আছে হব। বাই বাই। আলু ভুজিয়া, পাপড় ফ্রাই করিম, নরসিংহর পাত দিম, বাদাম ফ্রাই করে ধুনিয়া এটা হেৰি বনাম, খাব আৰু। মই না থাকিলে সব খায় ন, মোক বেয়া পায় ন। আমাৰ এওঁৰ দোকানখন দেখুৱাম বুলি ভাবিছিলোঁ, মোবাইল ওলোৱালৈকে পাৰে হৈ আহিলোঁ। এইটো হৈছে মোৰ মেকআপ বক্স, মোৰ পাউচ, মোৰ টিফিন, মোৰ পানী, আৰু মোক নি আছে কোনে জানেনে? মোৰ আব্বা, মানে চেচুৰজী। এইবোৰ কি দেখিলোঁ দাদা? এইবোৰ ৰাস্তা ঘাটে কৰা বস্তু নহয়, জন্তুৱেহে, এনিমেলছেহে এইবোৰ ৰাস্তাত কৰে। এনিৱেজ, যি কি নহওক, মই আহি পালোঁ ৰেঙনি ষ্টুডিঅ'। এইটো ৰাস্তাৰে আমি সুন্দৰপুৰৰ পৰা এইটো ৰাস্তাৰে আমাৰ ৰেঙনি ষ্টুডিঅ' আমি পাওঁ। এইখন হৈছে ব্ৰেকফাষ্ট মোহনৰ দোকান। এইখন এতিয়া বৰ্তমান বন্ধ হৈ আছে। আৰু আমাৰ থানাৰ গেটখন কোনখন জানেনে? য'ত আমাৰ থানাৰ গেট দেখুৱাই, এইখন হৈছে আমাৰ থানাৰ গেট। এয়া আহি পাই গ'লো মোৰ কৰ্মস্থান, ৰেঙনি টিভি ষ্টুডিঅ'। বাহ, আজি দেখোন মই প্ৰথম আহি পালোঁ। এইখন হৈছে আমাৰ ৰেজিষ্টাৰ বুক। এইটো হৈছে আমাৰ মেকআপ ৰুম, আৰু মেকআপটো লৈ লওঁ তেনেহ'লে। বা মণিবৌ ৰেডি হৈ গ'ল। বা এই ভিডিঅ'টো হৈছে বিয়াৰ পিছত যেতিয়া মই প্ৰথম শ্বুটিঙলৈ আহিছোঁ তেতিয়াৰ ভিডিঅ'। এইখন হ'ল আমাৰ থানা। এতিয়া থানাত বহুত চেঞ্জ হৈছে, আপোনালোকে কমেণ্টত জনাবচোন আপোনালোকে কি কি চেঞ্জ দেখিছে আগৰ থানাখন আৰু এতিয়াৰ থানাখন। আমাৰ এটা চিন হৈ গ'ল, এতিয়া নেক্সট চিনৰ বাবে ৰিণ্টুদা আৰু মই প্ৰিপেয়াৰ হৈ আছোঁ। আমি স্ক্ৰিপ্ট পঢ়িছোঁ, তেনেহ'লে চিনটো কৰোঁ। এতিয়া মই দিব লাগিব ডাবিং। এইটো হৈছে ডাবিং ৰুম, এইডাল হেডফোন, আৰু এইটো হৈছে মাইক। এতিয়া ডাবিংটোনো কেনেকৈ দিয়ে? আমাৰ সন্মুখত থাকে এখন টিভি স্ক্ৰীণ, তাতে আমি চিনটো চাওঁ আৰু তাৰপাছত মাইকত সেইটো ৰিপিট কৰোঁ। ডাবিংটো আমি কিয় দিব লাগে জানেনে? যেতিয়া আমি শ্বুটিং কৰোঁ তেতিয়া বৰ অলাগতিয়াল শব্দ কিছুমান থাকে, যেনে গাড়ীৰ শব্দ, তো সেইবোৰ থাকিলে আপোনালোকে চাই হয়তো ভাল নাপালে হয় সেইকাৰণে। জুম চুম নহয় দেখোনে? এক মিনিট ৰ'ব দেই, ডাবিংটো দি লওঁ। ফোনটো এবাৰ মন দি মই ডাইলগটো শুনিছোঁ, বৰ ধুনীয়াকৈ শুনিছোঁ মন দি। এইবাৰ মই ক'ম ডাইলগটো যিটো মই শুনিলোঁ। আরে পয়সা নালাগে নয়, কেইটামান প্রশ্নর এন্সার দিবা লাগিব। প্রশ্ন কম নে কোয়েশ্চেন কম? মিলা নাই নেকি? আর খেল খেলিব লাগিব, খেলত যদি জিকে শুন আপনার। এইখন চাগে আপোনালোকে মই নক'লেও চিনি পাইছে, এইটো হৈছে কেকিদা আৰু মণিবৌৰ ড্ৰয়িং ৰুম। এয়া আমি ওলাই আহিছোঁ আউটডোৰ শ্বুটিং, মানে থানাৰ বাহিৰৰ যিবোৰ চিন থাকে সেইবোৰ আমি আউটডোৰ শ্বুটিং বুলি কওঁ। চিনাকি চিনাকি লাগিছে ন? ঠিকেই ধৰিছে। এইটো হৈছে মণিবৌ আৰু কেকেদাৰ ঘৰৰ বাৰাণ্ডা, মানে ফ্ৰণ্টৰ পাৰ্টখিনি। হ
আপোনালোকক দেখুৱাম, পিছৰখিনিও দেখুৱাওঁ বলক। এইখিনি হৈছে পিছফালে যিখিনি বাগান দেখায় ঘাঁহনি, আৰু এই ঠাইডোখৰত বহুত চিন চলে মণিবৌ কেকেদা মোহনৰ। বাৰীতে মাৰিম পাক, বিচাৰি আনিম শাক, মোৰ নিচিনা নাপাবি, মোৰ বুকুতে সোমাই থাক। কি নাম কুকুৰটোৰ, কি নাম, কি নাম? স্মকি, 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 আই এম স্মকি, স্মকি। এনেকৈ মোৰ আজিৰ দিনটো পাৰ হ'ল। মোৰ লগত আজি আপোনালোকৰ কেনেকুৱা লাগিল শ্বুটিংবোৰ চাই, গোটেইখিনি দেখুৱাব নোৱাৰোঁ আচলতে, যিমানখিনি দেখুৱাব পাৰোঁ সেইখিনি দেখুৱাইছোঁ। আৰু যেতিয়া মানে শ্বুটিঙত থাকোঁ, শ্বট দি থাকোঁ, স্ক্ৰিপ্টখন হাতত থাকে বা শ্বটবোৰৰ কাৰণে প্ৰিপেয়াৰ হৈ থাকোঁ, তেতিয়া মানে কি কৰি আছোঁ মই যে ব্লগ বনাব লাগে মই একদম পাহৰিয়ে গৈছোঁ। তথাপিও যেতিয়া যেতিয়া মনত পৰিছে পটককৈ অলপ অলপ কিবা লৈছোঁ আৰু আপোনালোকক দেখুৱাইছোঁ। তাৰপাছত বহুত দিন মানে শ্বিলং যোৱাৰ পিছত মই শ্বুটিঙত যোৱা নাছিলোঁ, আৰু মই ইয়াৰ আগৰ ব্লগটোতো কৈছোঁ যে মই খিনোৱাৰ পিছত যাম, হৈ গ'ল। আৰু ইমান দিন ঘৰত থাকি তাৰপাছত আজি তাক এৰি আহিছোঁ। তাৰ মনটো খুব বেয়া আৰু খং উঠি আছে। কিয় কিয় খং উঠি আছে মই সুধিম দে, কিয় খং উঠি আছে? নাই তোমাৰ বহুত খং উঠি আছে, কিয়? সঁচা কোৱা, পূজা আহিছে দেখিছে, লাইট লগাইছে, ভাল লাগি গৈছে, পূজা পূজা ফ্লেভাৰ গোটেই এনেও থাকে। তুমি মোক কেতিয়াও নুফুৰোৱা এইফালে, কিয় নুফুৰাম? মই কি এলো, আহিবাচোন, কিবা টুৰিজিম ডে নে কিবা এটা হ'ব, তাত লৈ আহিবা। কোৱাচোন কিয় খং উঠি আছে? মোক এৰি, মোক এৰি কেনেকুৱা লাগিছে আজি দিনটো? মজা কি বেয়া লাগিছে?